ওচৰলৈ আহিলোঁ আপোনাৰ গৃহত আজি মই উপস্থিত। আপুনি শিৱসাগৰলৈ আহি পেলাই খগেন দত্ত মোৰ পিতৃ হয় তেওঁৰ ঘৰত তেওঁৰ অনুপ্ৰেৰণাত মই আপোনাৰ ওচৰত গীত শিকিবলৈ লৈছিলোঁ আৰু মোৰ বাইদেউ ভাৰতী দত্ত তেওঁ অনাতাঁৰ শিল্পী আছিল ডিব্ৰুগড় চেণ্টাৰ লোকগীত আৰু বিয়ানামৰ তেওঁকো যথেষ্ট শিকাইছিলে আৰু মই আপোনাৰ শিকিছোঁ আপোনাৰ ওচৰত বহুত দিন। সেয়ে আপুনি শিৱসাগৰলৈ কেনেকৈ আহিবলৈ মন গ'ল আৰু এইখিনি আপুনি ইমান ধুনীয়াকৈ এতিয়ালৈকে বৰ্তমানলৈকে শিকাই আছে ছাত্ৰ ছাত্ৰীসকলক আৰু ছাত্ৰ ছাত্ৰীৰ বাদেও মহিলাসকলেও যথেষ্ট শিকিছে পুৰুষ মহিলাই আপোনাৰ অনুপ্ৰেৰণাত যথেষ্টখিনি আগবাঢ়ি গৈছে তাকে কিছু অনুভৱ আপুনি কওকচোন যে গীতৰ অনুভৱ মানে মই আহিছিলোঁ সাধাৰণতে মই ইয়াতে কিবা এটা কাম বিচাৰি অহাৰ পিছত মই বিশেষকৈ এমাহমান থকাৰ পিছতেই মই দুখনমান ফাংচনত মানে মই মানে গীত পৰিৱেশনৰ কাৰণে সুবিধা পালোঁ আৰু সুবিধা পোৱাৰ লগে লগে গোটেই শিৱসাগৰখনতে মানে সেইটো এটা মোৰ কাৰণে চিনাকি হ'লোঁ। চিনাকি হোৱাৰ পিছত মই য'তে য'ত যেনেকৈ মই ইণ্টাৰভিউ দিবৰ কাৰণে গৈছিলোঁ সেই সময়ত যিকোনো অফিচৰ কিবা কিনে চাকৰি ওলাই নাই গৈছিলোঁ তেওঁলোকে সদায় মোক এটা কথা কৈছিল যে আপুনি এতিয়া ৰেডিঅ'ত গান গায় মানে মই আহিছিলোঁ 72 চনত কিন্তু 72 চনত মই মানে ৰেডিঅ'লৈ যাম 72 চনত ৰেডিঅ'ত যাওঁতে তেতিয়া যুৱ গান তেতিয়া জেনেৰেল আৰ্টিষ্ট নাছিলে মানে ডিব্ৰুগড় ৰেডিঅ' চেণ্টাৰ পৰীক্ষাৰ ব্যৱস্থাটো নাছিলে আৰু যুৱবাণী যেতিয়া গ'লোঁ তেতিয়া মনোৰঞ্জন গণিত বুলি এজন অফিচাৰ আছিলে তেওঁ মোক নি ডলি দাসৰ লগত চিনাকি কৰি দিলে আৰু ডলি দাসক মই যেতিয়া কেইটামান গীত সেই সময়ত কেইটামান ভাল ভাল গীত হয় কামৰূপী লোকগীত তেখেতেও ডলি দাসো আমাৰ ডিব্ৰুগড় অনাতাঁৰ শিল্পী আছিলে তাইৰ সংগীত নাট একাডেমীত তাইক বঁটাও পাইছে গতিকে তাইক শিকাবৰ কাৰণে মই মানে যাওঁতে মই তাই বুলি ক'ব নালাগে আচলতে বোৱাৰী মানুহ কিন্তু ষ্টুডেণ্ট হিচাপে মই হেৰি শিকাইছিলোঁ ডলি দাসক আৰু ডলি দাসক শিকাৰ পিছত যেতিয়া ৰেডিঅ'ত প্ৰকাশ পাব ধৰিলে সেই ৰেডিঅ'ত প্ৰকাশ ধৰতেই মই তেতিয়া ভাৰতীয়টো কওঁ তাৰপিছত ভাৰতী তাৰপিছত দীপালী দত্ত তেতিয়া এতিয়া তাই হ'ল দীপালী শইকীয়া এতিয়া আৰু এইপিনে দীপালী বৰা এনেকৈ কেইজনমানে মই ৰেডিঅ' আৰ্টিষ্ট মানে ৰেডিঅ'ত মানে সংস্থাপন কৰিছিলোঁ গীত বাতৰি শিকাই লোকগীতে কামটো মিলাই লোকগীতত আৰু তাৰপৰাই মই আহি ইয়াতে বিভিন্ন ধৰণৰ গীত মাত মই পালোঁ পালোঁ মানে বিশেষকৈ মই বনগীত পালোঁ মানে পৰাগ চলিহা দেৱী তেওঁ বনগীত মানে ইয়াতে মই গগুল ভট্ট বুলি এজন শিল্পী আছিলে তাৰপিছত গগুল ভট্টাচাৰ্যৰ পৰা মই মই যথেষ্ট শিকিছিলোঁ বৰগীত শিকিছিলোঁ তাৰপিছত লগ পালোঁ এই জিকিৰৰ ইয়াতে মহিবুল হুছেন ডাঙৰীয়া মহিবুল হুছেন আৰু মই একেলগে এই আমাৰ ইয়াতে এটা প্ৰেছ খুলিছিলে তাত প্ৰেছত মই কামৰূপী লোকগীতৰ এখন কিতাপ হেৰি কৰিছিলোঁ প্ৰকাশ কৰিছিলোঁ আৰু তেওঁ মহিবুল হুছেন চাৰে চাহাবেও এই জিকিৰ শিৱসাগৰৰ যিটো আজানটকীৰ জিকিৰ সেই বিষয়ে মোক অকণমান তেওঁ ক'লে যে আপুনি পাৰিব মানে মই কিতাপখন আপোনাক দিছোঁ আপুনি পাৰিলে এইখিনি হেৰি কৰিব তাৰপিছত এনেকৈ এটি দুটিকৈ মানে কেইবাটাও ছাবজেক্ট মই মানে শিকাব ল'লোঁ আৰু তাৰপিছত মই ইয়াতে হোলী গীত তাৰপিছত বনগীত তাৰপিছত জিকিৰ কামৰূপী লোকগীত গোৱালপৰীয়া লোকগীত এনেকৈ কৰ্মশালা দিব ধৰিলোঁ কৰ্মশালা দিব ধৰাৰ লগে লগেতো আৰু প্ৰচাৰ মুহূৰ্তটো বেলেগ হৈ গ'ল আৰু মই সংগীতকে জীৱিকা হিচাপে লৈ শিৱসাগৰত
তেতিয়ালৈকে আপুনিটো ঘৰ চলা সংসাৰ চলাই আছে আৰু আপুনিটো এতিয়া শিল্পী পেঞ্চন পালে। মই শিল্পী 22 চনত শিল্পী পেঞ্চন পাইছে 17 জানুৱাৰী দিনাখন মোক শিল্পী পেঞ্চনৰ ঘোষণা কৰে। আৰু মই শিল্পী পেঞ্চন বহুত বছৰেই এপ্লাই কৰিছিলোঁ, মানে 12 বছৰমান লাগিছিলে। লাগোঁতে ইয়াতে এটা সাক্ষাৎকাৰ মোৰ সাংবাদিকসকলে অকণমান 6 মিনিটৰ কাৰণে লৈছিলে আৰু 6 মিনিটত মোক কেইটামান কথা প্ৰশ্ন কৰিছিলে যে আপুনি কিমান বছৰ আপুনি শিল্পী পেঞ্চনৰ কাৰণে এপ্লাই কৰিছে। মইতো 12 বছৰে আজি কৰি আছোঁ, এপ্লাই প্ৰত্যেক বছৰে কৰোঁ। কিন্তু কথা হ'ল কি, কিছু মেৰপাকৰ কাৰণে সাধাৰণতে আমি নাপাওঁ, তাৰপিছত সময়ত নাপালোঁ। কিন্তু মই যে আপুনি দেখিছো এতিয়াও স্কুটি চলাই শিল্পীসকলক মানে অনুপ্ৰেৰণা যোগাই আহিছে, সৰু সৰু ল'ৰা ছোৱালীবিলাকক এতিয়াও গীত পৰিৱেশন কৰাই আছে আৰু মহিলাসকলকো গীত পৰিৱেশন কৰাই আছে। আমিও ধৰক আপোনাৰ ওচৰত আমি যথেষ্টখিনি মই শিকিছিলোঁ আৰু মই যুৱবাণী আৰু সেউজী চৰাত মোৰ গীত মোৰ লিখা সুৰ দিয়া গীত প্ৰচাৰিত হৈছিলে। আপোনালোকৰ অনুপ্ৰেৰণাত মানে আপোনালোকৰ নিচিনা ধৰক এজন শিল্পীৰ গুৰুৰ পৰা এখিনি আমি শিকিছিলোঁ আৰু অকণমান আপোনাৰ পৰা মই ডগৰো 2-4টা তাল মই শিকিছিলোঁ, এইখিনি মোৰ মনত আছে। আৰু আপোনাক লগ পাবৰ কাৰণে বহুত দিনৰ পৰা চেষ্টা কৰি আছিলোঁ, সময়ৰ টনাটনি আপোনাৰ যিহেতু সময় নাই, মোৰো তেনেকৈ ধৰক কিছু সময় অকণমান অভাৱ, মাজতে মই আহিছিলোঁ কিন্তু লগ পোৱা পুৰি নহ'লে আজি সৌভাগ্যক্ৰমে আপোনাক লগ পালোঁ, 2 এষাৰ কথা সুধিবৰ কাৰণে আপোনাৰ ওচৰতে আহিলোঁ। ধন্যবাদ আপোনাৰ বহুমূলীয়া শাসন বহুমূলীয়া মন্তব্য আমাক অনুপ্ৰেৰণা যোগালে আৰু এইধৰণে যাতে আপুনি কণ কণ ল'ৰা ছোৱালীসকলক আপোনাৰ গীতেৰে আৰু এটা গীত আপুনি গাই শুনাই দিয়ক, অকণমান গুণগুণাই দিয়ক আপোনাৰ মুখলৈ। সেইটো তোমাক এটা মানে তোমাৰ কলেজত বিশেষকৈ কমাৰ্চ কলেজত তুমি যেতিয়া গাইছিলা সেই তাৰে এটা গীত মোৰ মনত আছে, সেইটো বনগীতে গাইছিলা, পগলা নকৰিবি মনে অকৰিয়া, সেই গীতটোকে মই অকণমান গাই দিছোঁ। পগলা নকৰিবি মনে অকৰিয়া, মোহৰ শিঙৰ এপাতি বায়ু, দুপৰীয়া এপাতি বাৱনৰে দুপৰ বেলা বহলোকৈ পথাৰ, বনগীতে ফাঁপি গায়ু, মোহৰ শিঙৰ এপাতি বাই, দুপৰীয়া এপাতি। আৰু অকণমান লোকগীত এফাকি লোকগীত আপুনি গাই শুনাই দিয়ক অকণমান। তেনে মই ভাৰতী শিকাইছিলোঁ, মোৰ বাইদেউ মানে ভাৰতী তাই কামৰূপীয়া লোকগীতত তাইৰ অকণমান প্ৰচাৰত মানে ভাল প্ৰচাৰ হৈছিলে সেইটো। ওকানো কে চিলি ক'ত, ওকানো আছিলি ক'ত, হাতৰ মোহন বাহি এৰিলি ক'ত, কানো আজি ৰাতি পুৱালি ক'ত। এই গীতটো সেইকাৰণে কৈছোঁ, ওকানো গৈছিলি আছিলে কিতাপত, মই তেতিয়া কামৰূপী লোকগীতৰ কাৰণে কলোকেল লেংগুৱেজৰ কাৰণে মই গেইছিলি বৰপেটীয়া শব্দ এটা বনাইছিলোঁ, ওকানো গেইছিলি ক'ত। সেইকাৰণে সেই গীতটি মানে প্ৰাণ পাইছিলে আৰু প্ৰাণ পোৱাৰ কাৰণে সেই গীতটি অকণমান পপুলাৰিটিটো সেই মুহূৰ্ত খুব বেছি বাঢ়িছিল। সেইকাৰণে ভাৰতীলৈ মোৰ মানে এটা স্মৰণ এটা থাকিলে আৰু ভাৰতীয় মই যি গীত শিকাইছিলোঁ তাকে ভালদৰে তাই শিকিছিলোঁ। আৰু আপুনি ধৰক গুৱাহাটীৰ পৰা আহি পেলাইতো আমাৰ মোৰ ঘৰত মানে মোৰ দেউতা খগেন্দ্ৰনাথ দত্ত তেওঁকো লগ পাইছে, আপুনি মোৰ মাক লগ পাইছে। মাটো সদায় আৰু কচু আঞ্জা বনালে মোলৈ এবাটি থয়,
দেউতাই যে ধুনীয়াকৈ মানে কচু বনাব, কচু বনাই দেউতাই হলে কব মায়ক এই বাইন আহিব পাৰে দেই, অলপমান কৰি দিয়াচোন কচু। ডেকা ল'ৰা আছিল দাদা, আৰু বিশেষকৈ পিয়ানো ফোনটো ভাল কৰিও লৈছিলে আমাৰ হেমদাই আকৌ নাটক চাটক কৰি ভাল পাইছিল, 4000 পৰিৱেশ এটা আছিলে আৰু বিশেষকৈ ঘৰুৱা টাউনছত মানে বিশেষকৈ মা দেউতাহঁতে যিটো ব্যৱহাৰ কৰিছিলে মোক সেই ব্যৱহাৰটো মই পাহৰিব নোৱাৰোঁ, এইকাৰণে যে মই যদিও সেই সময়ত বেলেগৰ কাৰণে অচিনাকি আছিলোঁ আৰু তেওঁলোকৰ কাৰণে যেন মই ঘৰৰে এটা ল'ৰা এনেকুৱা আৰু সেই স্মৃতিটো মই সদায় ল'ৰা ছোৱালীৰ লগত সদায় ৰাখি আহিছোঁ, এতিয়াও মই এই ঘৰুৱা পৰিৱেশৰ হেৰিটো মই বেছি ভাল পাওঁ, শিক্ষক হিচাপে নহয় ঘৰুৱা মানে শিক্ষক মানে গুৰু আৰু শিষ্যৰ যিটো সম্বন্ধ সদায় ভালকৈ থাকিব লাগে। ঠিক আছে, ধন্যবাদ, আপোনাক লগ পাই ভাল লাগিলে আৰু বহুমূলীয়া আপুনি যিখিনি দিগে মোক ক'লে সেইখিনিৰ পৰা আপোনাৰ পৰা যথেষ্ট অনুপ্ৰেৰণা এতিয়াও মই পাইছোঁ আৰু আপোনাৰ যিখিনি কথা সেইখিনি চাগে বহুতে জানিব। ধন্যবাদ, আপুনি আহিছোঁ, ধন্যবাদ।